কালৰ কাল বোলে বিপৰীত কাল, হৰি নাই চেলেকে বোলে বাঘৰ গাল। এইটো বেলেগে কোৱা আৰু মই কোৱাটো এতিয়া আপোনালোকে শুনি লওক। কাণৰো গান বোলে প্ৰায় একেই গান এটা মহামক্কেলে চুৰ কৰি গাইছে আমাৰ জুবিন গাৰ্গ। গতিকে সাজু হৈ থাকক মাৰিবলৈ গুৰ, আমি আজি চাম এটা গান চুৰ। দুচকুৰে কাজলত এসাগৰ মৰম, দুটি ওঠত নাচে তোমাৰ গুলপীয়া যৌৱন। চুটি চুটি কাপোৰ পিন্ধি কিনো দিয়া চাল তুমি, নাহি পাহি দেহাৰ ভাজত নাচি থাকে বিজুলী। বোলো পিতায়ো, তোৰ সাহস কিন্তু মানিছো, তই কিন্তু বহুত সাংঘাতিক মাল। কিন্তু এটা কথা তই ভালদৰে শুনি ল, জুবিন দাই কেনেবাকৈ গম পালে যে কৰিব তোৰ পিঠি দুফাল। সেইবাবে তোক কৈছো, সেইবোৰ নকৰি তই বাংলাদেশলৈ পলাই যোৱাই ভাল। কাৰণ তই তোৰ জীৱনলৈ নিজেই মাতি আনিছ মহাকাল। নমস্কাৰ বন্ধুসকল, পুনৰ স্বাগতম জনাইছো আমাৰ অন্য এটা ভিডিঅ'লৈ। আৰু আপোনালোকে চাই আছে মিষ্টাৰ ৰাজী। অসমবাসীলৈ মই মৰম যাচিলো, অসমৰ এখন টান হৈ ৰচনা ৰচিলো, মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম, হলো অসমীয়া আমি চব জয় আই অসম। মৰম বুকুৰ মাজত উঠা নমা কৰি আছে ঐ, দুবাহুতে প্ৰেমৰ জোৱাৰ কুলু কুলু বৈ আছে নৈ, হিয়াখন ভাঙি চিঙি কলো কপৌ কৰি আছে ঐ, পিৰিতি জ্বলি পকি যায় উৰি তোমাৰ কাষলৈ। অ মইনা ঐ মোৰ চুনু মুনু কলি যাও। বেটা তাৰ গান শুনা, কুলু কুলু কলো কপৌ চুনু মুনু এইবোৰ তই গানেই গাইছনে? নাৰ্চাৰীত গৈ তই কবিতা আবৃত্তি কৰি আছ? মই গান গাব নাজানো বুলি কৈছো, সেইটো মোৰ ভুল, কাৰণ ময়ো গান গাব নাজানো। কিন্তু তোৰ দৰে মই মক্কেলৰ নিচিনাকৈ গানৰ নামত কান্দি থকাৰ দৰে গলা ফালি থকা নাই। আৰে ভাই, গানৰ নামত তহঁতি এইবোৰ আল বাল বকিবি, সুৰৰ নামত ৩-৪ লিটাৰমান তেল ঢালিবি আৰু লিৰিক্সৰ নামত এবস্তামান ময়দা ঢালিবি আৰু কাম নাই তহঁতৰ। ইমানেই যদি তহঁতৰ গেহাব মন আছে, তেনেহ'লে আমাৰ কণপাইদাই দোকানৰ পৰা বিড়ি এমুঠি লৈ আৰু পথাৰত গৈ বিড়ি টানি টানি কিমান গেহাই থাক। ইয়াত মোৰ কুহু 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 ৰাম, আকৌ কি যে হ'ব আৰু। বোলো পিতায়ো, তই যেনেকৈ গান গাইছ, এইবোৰ গান আমাৰ জুবিন দাহঁতে শুনিলে একে চাতে গৈ হিমালয় পৰ্বত পাবগৈ আৰু কেতিয়াও ঘূৰি নাহে। মোৰ চুনু মুনু কলি যাও। হেঁপাহতে ৰাতি তোমাৰ কথা ভাবি উজাগৰি নিশা চকু মোৰ ৰঙা ৰঙা। আৰে বে, হাজাৰবাৰ চেষ্টা কৰাৰ ফলত তই এজনী গাৰ্লফ্ৰেণ্ড পতালি, আৰু সেই গাৰ্লফ্ৰেণ্ডজনীয়ে তোৰ লগত থাকিব নোৱাৰি দুদিনমানৰ পিছত তোক ব্ৰেকআপ দিয়াৰ পিছত তাইৰ টেনশ্যনত মালখা আহি ৰাতি তাইৰ কথা ভাবি থাকিলে তোৰ চকু ৰঙা নহয় কি বগা হ'ব নেকি? চালা ঘেণ্টাডাল, তই কিন্তু বৰ ডেঞ্জাৰ মাল। কিয় ক'লো তই গম পাইছনে? গানত তই গাইছ আল বাল। তোৰ নিচিনা চিপ টানি টানি গান গোৱা ছিংগাৰ থাকিলে যে অসমৰ সংগীত জগতখন ধ্বংস হ'ব, সেইটো ভাবি তই গান নোগোৱাই ভাল। গানৰ নামত মৰা মানুহৰ নিচিনাকৈ এইবোৰ চিপ টানি টানি তই নাগাবি আলবাল, সেইটো কৰিলেই তোৰ হ'ব যথেষ্ট ভাল।
এক মিনিট গানৰ মাজত এই দুটা প্ৰাণী ক'ৰ পৰা টপকিল য'ৰ পৰাই টপকিল কিন্তু এই প্ৰাণী দুটাই আচলতে কি কৰি আছে বোলো ঐ সৌৰজগতৰ পৰা অহা বৃষাক্ত প্ৰাণী দুটা তহঁতে পৃথিৱীত খগেন খুৰাই কৰা সৰিয়হ খেতিকণ গছকি কিয় নষ্ট কৰিছ হা খগেন খুৰাই কেনেবাকৈ যদি দেখা পায় তেনেহ'লে ভলুকা বাঁহেৰে যে তহঁতৰ কটি লাল কৰিব সেইটো খাটাং বোলো পিতাইহঁতো সোনকালে পলা খগেন কাই দেখিলে তহঁতৰ চেপি বগলা বাইহাটা চাৰিআলি গৈছিলো মই আবেলি দেখিলো মই বহুত ছোৱালী মাথো ভাল লাগিল তোমাৰ সি বেটাই এনেদৰে গান গাইছে যে জন্মৰ পৰা আজিলৈকে সি একোৱেই খোৱা নাই বোলো পিতাইও আগতে কিবা এখন খাই ল তাৰপিছত ভালদৰে গান আহিলো ধুনীয়া ছোৱালী দেখিলো মানুহে শুনো একো উত্তৰ নাপালো পৰিচালক হাতলৈ খেলাৰে আমালৈ তাৰপিছত পিতাই কথা এটা কচোন তই নিজেই কি গাইছ বুজিব পাৰিছনে তই যদি বুজি নাপাৱ আমি কেনেকৈ বুজি পাম বাৰু দুটা মানে অসমীয়া গানৰ নামত পাচিয়ে গোবৰ সানিছেই আকৌ তহঁতবোৰে ৰেপৰ নামত এইবোৰ জাবৰ বিলাই আছ আৰু অসমখন শেষ কৰি পেলাইছ মুখত যি আহে তাকে বকি দিয় আৰু ৰেপ চং বুলি আলবাল এসোপামান বকি থাকিবি ৰেপ চঙৰ নামত এইবোৰ আলবাল বকি নিজৰ ৰঙা তাঁৰডাল ছিঙিলি আকৌ আমাক এইবোৰ শুনাই আমাৰ ৰঙা তালডাল ছিঙি আমাক পাগল কৰিহে উঠালে ৰে দেবা উঠালে মোক নহয় ৰেপ চং আৰু গানৰ নামত আলবাল বকি থকা এই পাগল কেইটাক উঠালে তো বন্ধুসকল মোৰ লগতে আপুনিও যাতে এইবোৰ শুনি পাগল হৈ নাযায় তাৰ কথা চিন্তা কৰি আজিৰ আমাৰ এই ভিডিঅ'টো ইমানতে পৰিসমাপ্তি ঘটাব বিচাৰিছোঁ যদিহে আজিৰ আমাৰ এই ভিডিঅ'টো চাই আপুনি জীৱনৰ আনন্দ উপভোগ কৰিলে তেনেহ'লে প্লিজ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ কিন্তু একেবাৰেই নাপাহৰিব আৰু যদিহে আমাৰ চেনেলটোত কোনোবা নতুনকৈ আহিছে তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি টিলিঙাটো বজাই দিবা কাৰণ তেতিয়াহে আমি গম পাম যে আমাৰ মন্দিৰত নতুন ভক্ত আহিছে চ' গাইজ আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ এৰিলোঁ পৰিৱৰ্তন শব্দত ঘূৰিবলে ভাল পলিটিক্স নকৰিবা বন্ধু দুবেলা দুসাঁজ ভাত খুটি খা